মই নম্বৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আৰ এ ক্লাছেছ নামৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ চেপ্টাৰ থ্ৰী দুটা চলকত ৰৈক্ষিক সমীকৰণৰ জোৰৰ এক্সাৰচাইজ থ্ৰী পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ফাইভৰ ওপৰত এই কুৱেশ্যনটো তোমালোকৰ এইচ এছ এল চি টু থাউজেণ্ড নাইনটিনত টু মাৰ্কছৰ কাৰণে আহি গৈছে গতিকে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণেও এই কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট গতিকে আশা আমি দেৰি নকৰি পেলাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ এক্সাৰচাইজ থ্ৰী পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ফাইভটো হ'ল এখন আয়তাকাৰ বাগিচাৰ প্ৰস্ততকৈ দিশ ফ'ৰ মিটাৰ বেছি ইয়াৰ পৰিসীমাৰ আধা থাৰ্টি ছিক্স মিটাৰ বাগিচাখনৰ দিশ প্ৰস্ত নিৰ্ণয় কৰা প্ৰথমে আমি কুৱেশ্যনটো ধুনীয়াকৈ বুজি ল'ম কুৱেশ্যনত আমাক কি কৈছে এতিয়া চোৱা প্ৰথমে আমাক কৈ আছে এখন আয়ত আকাৰ বাগিচা তাৰমানে বাগিচাকণ কেনেকুৱা আয়ত আকৃতিৰ হয়নে বাগিচাকনৰ শ্বেপটো হ'ল আয়ত আকৃতিৰ এতিয়া চোৱা আমি প্ৰথমে জানিব লাগিব আয়ত মানে কি এতিয়া আয়ত কাক কয় যি সমান্তৰিকৰ এটা কোণ সমকোণ তাক আয়ত বুলি কোৱা হয় কি কৈছোঁ যি সমান্তৰিকৰ এটা কোণ সমকোণ তাৰ নাম হ'ল আয়ত ইংৰাজীত ৰেক্টেংগল বুলি কোৱা হয় গত আয়ত হল এইটা হল আয়ত এ চা প্রশ্ন আমার কি কে যে আয়তাকার বগিচার প্রস্থতক দিক কি মিটার বেশি মিটার বেশি মিটার বেশি তারপর ইয়ার মিটার এই বাগিচাখনৰ যি পৰিসীমা সেই পৰিসীমাৰ আধা হ'ল থাৰ্টি ছিক্স মিটাৰ এতিয়া মোক প্ৰশ্নত কৈ আছে যে বাগিচাখনৰ দিগ আৰু প্ৰস্থৰ নিৰ্ণয় কৰা আমাৰ উলিয়াব লাগে দিগ আৰু প্ৰস্থ গতিকে আমি কি কৰিম ইয়াক আমি কি কৰি লৈছোঁ দিগ বুলি লৈ লৈছোঁ গোটেই দিগ এক্স আৰু প্ৰস্থ আমি লৈছোঁ ৱাই গতিকে চোৱা কি কৈছোঁ যে দিগ আমি এক্স বুলি লৈছোঁ আৰু প্ৰস্থটো লৈছোঁ আমি ৱাই বুলি হয়নে দিগক ইংৰাজীত লেন্থ বুলি কোৱা হয় আৰু প্ৰস্থক ইংৰাজীত ব্ৰেথ বুলি কোৱা হয় এতিয়া চোৱা লেন্থ তাৰমানে দিগ লৈছোঁ এক্স আৰু প্ৰস্থ লৈছোঁ কি ৱাই এতিয়া আমাৰ প্ৰশ্নত কি কৈ আছে সেই প্ৰশ্নমতে তুমি লিখিব লাগিব এতিয়া চোৱা ছলিউচনত আমি কি কৰিম আমি কি ধৰিছোঁ দিগ আমি কি ধৰিছোঁ এক্স আৰু প্ৰস্থ আমি কি ধৰিছোঁ ৱাই গতিকে তুমি সেইখিনি লিখি লোৱা যে ধৰোঁ বাগিচাখনৰ বাগিচাখনৰ দিগ দি লৈছোঁ এক্স হয়নে দিগ সমান সমান এক্স মিটাৰ দিগ আমি লৈছোঁ এক্স মিটাৰ আৰু প্ৰস্থ আমি কি লৈছোঁ ৱাই ৱাই মিটাৰ যিহেতু আমাক এই দুটা উলিয়াব কৈছে দিগ আৰু প্ৰস্থ সেইকাৰণে আমি কি কৰিছোঁ দিগ আৰু প্ৰস্থ ধৰি লৈছোঁ এতিয়া চোৱা কুৱেশ্যনত আমাক কি কৈছে যে এখন আয়তাকাৰ বাগিচাৰ প্রস্থতকৈ দিশ কিমান মিটাৰ বেছি চাৰি মিটাৰ বেছি হয়নে প্ৰস্থতকৈ দিশ কুৱেশ্যনটো বুজিবলৈ চেষ্টা কৰা প্ৰস্থতকৈ দিশ কিমান মিটাৰ বেছি চাৰি মিটাৰ বেছি হয়নে তাৰমানে প্রস্থ যদি তোমাৰ টেন মিটাৰ হয় তেতিয়াহ'লে দিগ কিমান মিটাৰ হ'ব দিশ হ'ব ফ'ৰ্টিন মিটাৰ তেতিয়াহ'লে কি হ'ব প্লতকৈ দিশ বেছি হ'ব কিমান বেছি হ'ব চাৰি মিটাৰ হয় নে নহয় তাৰমানে দিগ যদি ফ'ৰটিন মিটাৰ হয় ফ'ৰটিনৰ পৰা যদি আমি প্লষ্ঠ টেন মাইনাছ কৰোঁ তেতিয়াহ'লে কি হয় ফ'ৰ হ'ব লাগিব হয়নে কুৱেশ্যন মতে আমাক এইটোৱেই কৈছে হয়নে নহয় চোৱা কুৱেশ্যনত আমাক কি কৈছে যে প্লষ্ঠতকৈ দিশ ফ'ৰ মিটাৰ বেছি তাৰমানে দিগৰ পৰা যদি আমি প্ৰস্থ মাইনাছ কৰোঁ তেতিয়াহ'লে কিমান পাম ফ'ৰ পাম চোৱা উদাহৰণস্বৰূপে মই লৈছোঁ যে দিগ কিমান লৈছোঁ ফৰটিন এতিয়া প্ৰস্থ লৈছোঁ টেন এতিয়া যদি দিগৰ পৰা আমি প্ৰস্থ মাইনাছ কৰোঁ তেতিয়াহ'লে কিমান পাব লাগিব ফ'ৰ পাব লাগিব কিয় প্ৰস্থতকৈ দিগ কিমান মিটাৰ বেছি বুলি কৈছে চাৰি মিটাৰ বেছি বুলি কৈছেনে নাই এতিয়া চোৱা প্ৰস্থ টেন মিটাৰ দিশ কিমান মিটাৰ ফৰ্টিন মিটাৰ তাৰমানে কি চাৰি মিটাৰ বেছি হৈ আছে তাৰমানে আমি কি কৰিম যে প্ৰথমতে প্ৰথমে আমি কি কৰিব লাগিব যে দিগৰ পৰা আমি প্ৰস্থ মাইনাছ কৰিলে কিমান পাম ফ'ৰ গতিকে এই কথাটো আমাক কৈ আছে গতিকে তুমি এইখিনি লিখি দিয়া কি লিখা যে প্ৰথমতে প্ৰথমতে কি এক্স মাইনাছ ৱাই ইজ ইকুৱেল কিমান ফ'ৰ প্রতকৈ দিগ কিমান মিটাৰ বেছি ফ'ৰ মিটাৰ বেছি হয়নে ইয়াত মই বুজাই দিছোঁ কেনেকৈ হৈছে হয়নে গতিকে প্ৰথম যি আমাক কৈছে যে প্ৰথম যি শৰ্তটো আমাক দিছে সেই শৰ্তটো হ'ল যে এক্স মাইনাছ ৱাই ইজ ইকুৱেল ফ'ৰ গতিকে এইটো ইকুৱেশ্যন নম্বৰ ওৱান তুমি বনাই লোৱা তাৰপিছত চোৱা আৰু আমাক কি কৈছে আৰু আমাক কৈছে ইয়াৰ পৰিসীমাৰ আধা থাৰ্টি ছিক্স মিটাৰ এতিয়া চোৱা ইয়াৰ মানে কাৰ আয়তাকাৰ বাগিচাৰ হয়নে এতিয়া আয়তৰ পৰিসীমাৰ সূত্ৰটো কি আছিলে টু ইন টু দিগ প্লাছ প্ৰস্থ হয়নে আয়তৰ পৰিসীমাৰ সূত্ৰটো কি আছিলে আয়তৰ পৰিসীমা হয়নে আয়তৰ পৰিসীমা এজুকুৱেল কি আছিলে টু ইনটো দি প্লাছ প্ৰস্থ এইটো হ'ল আয়তৰ পৰিসীমা উলিওৱাৰ সূত্ৰ এতিয়া আমাক কৈছে যে ইয়াৰ পৰিসীমাৰ আধা থাৰ্টি ছিক্স মিটাৰ তাৰমানে টু ইন টু দিগ আমি কি লৈছোঁ এক্স মিটাৰখনে আৰু প্ৰস্থ কি লৈছোঁ ৱাই প্লাছ ৱাই কিমান কৈছে পৰিসীমাৰ আধা তাৰমানে ইয়াক যদি আমি হাফ কৰোঁ ইয়াক যদি আমি আধা কৰোঁ তেতিয়াহ'লে কিমান পাম থাৰ্টি ছিক্স পাম হয়নে এতিয়া চোৱা টু ইন টু দিগ প্লাছ প্ৰস্থ হ'ল কি ইয়াৰ পৰিসীমা তাৰমানে আয়তৰ পৰিসীমা তেতিয়া আয়তৰ পৰিসেমাক যদি আমি হাফ কৰোঁ তাৰমানে আধা কৰোঁ তেতিয়াহ'লে কিমান হয় থাৰ্টি ছিক্স এইটোৱেই হ'ল দ্বিতীয় শৰ্ত গতিকে তুমি লিখা আৰু হাফ টু ইনটু এক্স প্লাছ ৱাই ইজ ইকুৱেল কিমান থাৰ্টি ছিক্স এইখিনি কেনেকৈ হ'ল তোমালোকে নিশ্চয় বুজি পাইছা চাগে কেনেকৈ হ'ল যে আমাক কৈছিলে ইয়াৰ পৰিসীমা হয়নে ইয়াৰ মানে কাৰ আয়তৰ এতিয়া আয়তৰ পৰিসীমাৰ উলিওৱা সূত্ৰটো কি টু ইন টু দিগ প্লাছ প্ৰস্থ এতিয়া চোৱা সূত্ৰৰ টু দিগ দিগ আমি ইয়াত কি লৈছোঁ এক্স আৰু প্ৰস্থ প্ৰস্থ কি লৈছোঁ ৱাই হয়নে এইখিনি হ'ল সূত্ৰ কাৰ সূত্ৰ আয়তৰ পৰিসীমাৰ সূত্ৰ তাৰপিছত কৈছে যে ইয়াক যদি আমি আধা কৰোঁ তাৰমানে এই পৰিসীমাক যদি আমি কি কৰোঁ আধা কৰোঁ তেতিয়াহ'লে কিমান পাম থাৰ্টি ছিক্স পাম হয়নে সেইকাৰণে আমি কি কৰিছোঁ হাফ পৰম কৰিছে ইয়াৰ লগত আৰু ইজ ইকুৱেল কিমান দিছোঁ থাৰ্টি ছিক্স এতিয়া চোৱা ইয়াক তুমি কি কৰা ছ'লভ কৰা এতিয়া চোৱা তলত টু আছে আৰু ওপৰতটো আছে কেনচেল হৈ যাব হয়নে কি থাকিল এক্স প্লাছ ৱাই ইজ ইকুৱেল থাৰ্টি ছিক্স গতিকে এইটো ইকুৱেশ্যন নম্বৰ টু বানে দিয়া এতিয়া চোৱা এতিয়া আমি কি কৰিম ওৱান আৰু টুক প্লাছ কৰি দিম চোৱা ওৱান প্লাছ টু ওৱান আৰু টুক যদি আমি প্লাছ কৰোঁ তেতিয়াহ'লে কি হ'ব ঠিক আছে এক্স মাইনাছ ৱাই প্লাছ এক্স প্লাছ ওৱাই ইজ ইকুৱেল ফ'ৰ প্লাছ থাৰ্টি ছিক্স এতিয়া চোৱা এক্স মাইনাছ ৱাই প্লাছ এক্স প্লাছ ওৱাই ইজ ইকুৱেল ফ'ৰ প্লাছ থাৰ্টি ছিক্স ইজ ইকুৱেল কিমান ফৰ্টি হয়নে এতিয়া চোৱা মাইনাছৰ ৱাই প্লাছৰ ৱাই কি হৈ গ'ল কেঞ্চেল হৈ গ'ল হয়নে মাইনাছৰ ৱাই আৰু প্লাছৰ ৱাই কেঞ্চেল হৈ গ'ল এতিয়া চোৱা ইয়াত আছে প্লাছৰ এক্স ইয়াতো আছে প্লাছৰ এক্স গতিকে প্লাছৰ কেইটা এক্স আছে প্লাছৰ দুটা এক্স টুৱাইচ এক্স ইজ ইকুৱেল ফৰ্টি এক্স ইজ ইকুৱেল ফৰ্টি ডিভাইডেড বাই টু এতিয়া টু ফৰ্টিত কেইবাৰ যাব টুৱেণ্টি গতিকে এক্স ইজ ইকুৱেল টুৱেণ্টি গতিকে এক্সৰ মান আমি কিমান পাইছোঁ টুৱেণ্টি পাইছোঁ তাৰমানে বাগিচাখনৰ দিশ কিমান মিটাৰ টুৱেণ্টি মিটাৰ এতিয়া এই এক্সৰ মান সমীকৰণত ওৱানত বসালেও হ'ব সমীকৰণ টুত বসালেও আমি ৱাইৰ মান পাম তাৰমানে প্ৰস্থৰ মান আমি পাই যাম গতিকে আমি কি কৰিছোঁ এই এক্সৰ মান আমি সমীকৰণত ওৱানত বসাম গতিকে এক্সৰ মান সমীকৰণানত বহুৱাই এক্সৰ মান আমি ক'ত বহাই আছোঁ সমীকৰণ ওৱানত এক্স এক্সৰ মান কিমান টুৱেণ্টি টুৱেণ্টি মাইনাছ ৱাই ইজ ইকুৱেল ফ'ৰ এতিয়া চোৱা ৱাইটো যদি আমি সেইফাললৈ লৈ যাওঁ তেতিয়াহ'লে কি হৈ যাব প্লাছৰ হৈ যাব আৰু ফ'ৰটো যদি আমি এইফালে লৈ আহোঁ তেতিয়াহ'লে কি হৈ যাব মাইনাছ হৈ যাব টুৱেণ্টি মাইনাছ ফ'ৰ ইজ ইকুৱেল ৱাই নিশ্চয় বুজি পাইছোঁ চাগৈ কি কৰিছোঁ আমি ৱাই ৰাইট হেণ্ড ছাইডলৈ লৈ গৈছোঁ ৱাই মাইনাছৰ আছিলে কি হৈ গ'ল প্লাছৰ হৈ গ'ল আৰু ফ'ৰটো আমি লেফ্ট হেণ্ড ছাইডলৈ লৈ আহিছোঁ ফ'ৰ আছিলে প্লাছৰ এটা আহি পেলাই কি হৈ গ'ল মাইনাছ হৈ গ'ল এতিয়া চোৱা টুৱেণ্টিৰ পৰা যদি ফ'ৰ মাইনাছ হয় তেতিয়াহ'লে কিমান থাকিব ছিক্সটিন এতিয়া চোৱা ৱাইৰ মানে আমি কিমান পাই গৈছোঁ ছিক্সটিন পাইছোঁ হয়নে আমাক কি কৈছিলে প্ৰস্থতকৈ দিশ কিমান মিটাৰ বেছি বুলি কৈছিলে ফ'ৰ মিটাৰ বেছি হয়নে এতিয়া চোৱা আমি ফ'ৰ মিটাৰ বেছি পাইছো নাই দিশ আমি কিমান পাইছোঁ টুৱেণ্টি আৰু প্ৰস্থ আমি কিমান পাইছোঁ ছিক্সটিন গতিকে দিশ প্ৰস্থতকৈ চাৰি মিটাৰ বেছি হ'ল নে নাই হ'ল গতিকে আমি ধৰিছিলোঁ কি বাগিচাখনৰ দিশ এক্স মিটাৰ আৰু প্ৰস্থ ধৰিছিলোঁ ৱাই মিটাৰ গতিকে আমি ইয়াৰ মানকেইটা পাই গৈছোঁ গতিকে তুমি লিখি দিয়া এতেকে বাগিচাখনৰ দীঘ কিমান পাইছো দিছিলো এক্স গোটেই এক্স লিখি দিয়া এক্স ইজ ইকুৱেল টুৱেণ্টি মিটাৰ আৰু কি ধৰিছিলো ৱাই ৱাই ইজ ইকুৱেল ছিক্সটিন মিটাৰ এইখিনি আছিলে এক্সাৰচাইজ থ্ৰী পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ফাইভৰ চলিউচন আৰু এইচ এছ চি টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণে এই কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট গতিকে অতি গুৰুত্ব সহকাৰে এই কুৱেশ্যনটো তোমালোকে চাবা গতিকে আজিৰ ভিডিঅ'টো ইমানেই যদি তোমালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তোমালোকৰ বন্ধুবৰ্গৰ সৈতে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা